আজি আপোনালোকলৈ অলপ বেলেগ ধৰণৰ ৰেচিপি এটা লৈ আহিছোঁ। এয়া মই সকলোৱে হয়তো খাই পাইছে, খাই এনেকৈ মই সৰু বিলাহী, কবি, আলু, ধনিয়া, গাজৰ, জলকীয়া সকলোবিলাক মানে ধুই ল'লোঁ আৰু এয়া বইল পানীটো বইল কৰি গৰম কৰি ৰাখিছিলোঁ, সেই পানীখিনি দি দিছোঁ চব গোটাকৈ। চাৰি পিচ কৰি দিলোঁ কবি এটাত, কবি এটাৰ মানে চাৰিফাল কৰি দিছোঁ আৰু সৰু বিলাহী, গাজৰ, চব গাজৰটো মানে দিন হৈ গ'ল নাই সেইকাৰণে এনেকুৱা দেখিছে। তাৰপাছত এয়া ফাইনেলি মোৰ দেখিছে, ফাইনেলি হৈ গ'ল আৰু কবি বইল হ'বলৈ ধৰিছে। আৰু অলপ টাইমৰ পিছত মই এইটো নমাই দিম, ইমান বেছি টেষ্টি লাগে খাবলৈ। আৰু গৰমৰ দিনত মই বেছি মানে বইলে খাওঁ, কেলে যেন মা মছলাবিলাক ইমান খাব মন নাযায়। আৰু ইয়াত দুটা কেৰেলা আলু এটা দুফাল কৰি দিছোঁ, এয়া ভাজি কৰিম। সকলো দেখুৱাই গৈছোঁ ভিডিঅ'ৰ যোগেদি, মানে মই কি কৰোঁ নকৰোঁ মোৰ মানে ডেইলি লাইফটো দেখুৱাই গৈছোঁ, যিহেতু মই ভাল পাওঁ এইবিলাক মানে দেখুৱাই আছোঁ আৰু সেইকাৰণে। আৰু আপোনালোকে বেয়া নাপাব আকৌ দেই, আৰু আপোনালোকে কেনেকৈ বনাই জনাব। ইয়াত তিতাকেৰেলা দুটা আৰু আলু এটা পিচ পিচ কৰি ল'লোঁ, তাৰপাছত এইবিলাকে আৰু দিওঁ, মছলাটো নিদিওঁ বেছিকৈ। আৰু কেৰেলা ভাজি মই মছলা দি নেখাওঁৱেই, আৰু পাঁচফোৰণ দিছোঁ। তাৰপাছত পিঁয়াজ আৰু কাটি থোৱা নহৰুখিনি দি দিছোঁ, আৰু এই দিওঁ জলকীয়া দিছোঁ দুপিচমান সৰু সৰুকৈ। এয়া আৰু আপোনালোকে কেনেকৈ খায় তিতাকেৰেলা, মই কিন্তু বইল কৰি বহুত খাওঁ বেছি। আৰু এবাৰ মোক কি হৈছিলে গম পায়, তিতাকেৰেলা বইল খাই পিনে মোৰ বিষত মই অৱস্থা বেয়া হৈ গৈছিলে। তিনি চাৰিটা ডাঙৰ ডাঙৰ তিতাকেৰেলা বইল কৰি খাই দিওঁ মই, আৰু তিতাকেৰেলাটো ভাজি বইল কৰি আৰু পুৰিও খাই ভাল পাওঁ। ঘৰত থাকিলে মায়ে পুৰিও দিয়ে কেতিয়াবা, মাও বেছি বহুত ভাল পায়। মোৰ বিষ খাব বুলি মাকো খাবলৈ মানা কৰা হৈছে তিতাকেৰেলাটো। এয়া ফাইনেলি হৈ গ'ল মোৰ তিতাকেৰেলা ভাজি, অকলে খাম যিহেতু সেইটো কাৰণে দুটা সৰু তিতাকেৰেলা ভাজি কৰিছোঁ, আৰু দুটাই আছিলে মোৰ ওচৰত সেইটো কাৰণে। ইয়া মোৰ ভাজি ৰেডি হৈছে, আৰু এতিয়া মই কি কৰিম দেখিছে, এয়া মই চালাডৰ কাৰণে ৰেডি কৰিছোঁ। তিয়ঁহ, গাজৰ, বিলাহী, পিঁয়াজ, ধনিয়া, বুট, মানে এভ্ৰিথিং, মানে মোৰ মানে আকৌ নেমু, ইমান বেছি টেষ্টি লাগে নহয় মই এনেকৈ চালাড বনাই খাই। আৰু আপোনালোকে খাই কেনেকুৱা পায় এনেকৈ বনাই জনাবচোন। আৰু যদি ভাতৰ লগত যদি চালাড হৈ যায় মানে আৰু মোক আৰু একো নালাগে আৰু কেঁচা বুটৰ সৈতে। ভিডিঅ'টো কেনেকুৱা পালে জনাব, ঠিক আছে, বাই বাই।